এতিয়া যে শ্ৰীমন্ত শংকৰদেৱ আৰু সুধাকান্ত ভূপেন হাজৰিকা বহুতখিনি মিল আছে জানেনে। মই আপোনাক কেইটামান কথা কওঁ, আপুনি কঢ়িয়াই চাব এই কথাকেইটা। তাৰমানে শ্ৰীমন্ত শংকৰদেৱ, তেওঁৰ হৈছে কি, শিক্ষাৰ ক্ষেত্ৰখন আছিলে কি, শিক্ষাৰ পথাৰখনেই হৈছে প্ৰকৃতি। তেওঁ ব্ৰহ্মপুত্ৰৰ বুকুৰ শিশুবিলাকক চাবলৈ গৈছিলে, সদায় শিশুৰ লগত তেওঁ মানে খুব এটা সম্পৰ্ক গঢ়ি উঠিছিলে। গছ লতা নদ নদীৰ মাজত তেওঁ একদম চৰাই চিৰিকটি যেনেকৈ স্বাধীন তেনেকৈ ঘূৰি ফুৰিছিলে, 12 বছৰ বয়সলৈকে তেনেকৈ থাকিলে। সুধাকান্ত ভূপেন হাজৰিকা, তেওঁ সদিয়াত তেওঁ মানে মানে পাহাৰৰ মাজে মাজে গৈ সেইবিলাকৰ লগত থাকি আৰু হাবিয়ে বননিয়ে ইমান মুক্ত মনেৰে সকলোৰে লগত তেনেকুৱা কৰিছিলে, গতিকে প্ৰকৃতিৰ বুকুত এই দুয়োজন আছিলে। সেইকাৰণেই হয়তো তেওঁলোকৰ কিছুমান চিন্তাধাৰাৰ মিল আছে। মই ভাবিছোঁ বহুত আছে সেই সময়ত প্ৰকৃতিয়ে মানুহৰ ক্ষেত্ৰ। কিন্তু তাৰপিছত মই আপোনাক এটা কওঁ, শংকৰদেৱে 12 বছৰ বয়সত কৰতল কমল কমল দল নয়না লিখিছিলে, আৰু এই কথাটো হৈছে কি, 8টা শাৰী, কৰতল কমল কমল দল নয়না, সেইটো 8টা মাত্ৰ শাৰী, আৰু গোটেই আখৰকেইটা হৈছে ব্যঞ্জন বৰ্ণ, কৰতলত কমল কমল, আৰু প্ৰতিটো শাৰীয়ে 15টা আখৰ, কৰতল কমল কমল দল নয়না, 15টা শাৰী, তাৰ পিছৰকেইটা 15টা শাৰী, ব্যঞ্জন বৰ্ণ 8টা শাৰী, বুজিছেনে, এই গোটেই কৰতল কমল সেইটো, আৰু সেইটো শ্ৰীকৃষ্ণক বৰ্ণনা কৰি পেলাই তেওঁ লিখিছিলে। সুধাকণ্ঠ ভূপেন হাজৰিকাই লিখিছিলে 11 বছৰ বয়সত, আৰু সেইটো বৰ্ণনা কৰিছে শ্ৰীমন্ত শংকৰদেৱক, কুসুম্বৰৰ পুত্ৰ শ্ৰীমন্ত শংকৰ এখেতে কৰিছিলে, মানে শ্ৰীকৃষ্ণক বৰ্ণনা কৰি লিখিছিলে আৰু সুধাকণ্ঠ শ্ৰীমন্ত শংকৰদেৱক বৰ্ণনা কৰি লিখিছে। সুধাকণ্ঠ ভূপেন হাজৰিকাৰ এই বস্তুটো অলপ দীঘল, 19টা শাৰী, বুজিছে, গতিকে মই তেনেকুৱা অকণমান কিছুমান কথা মিলিব। ইমান কম বয়সত 12 বছৰত লিখিছে, কেতিয়া 11 বছৰত লিখিছে, এইটো অতি তাৎপৰ্যপূৰ্ণ কথা। তাৰপিছত মই এটা কথা ক'ম, মানুহৰ প্ৰতি যিটো সহায় কৰাৰ মনোবৃত্তি, জীৱনক বচোৱাৰ মনোবৃত্তি, এটা নিজৰ জীৱন বিপদাপন্ন কৰি পেলাই বিপদলৈ ঠেলি দি আগবাঢ়িছিলে শ্ৰীমন্ত শংকৰদেৱে, যেতিয়া কেতিয়াবা খেলি থাকোঁতে সাৰ গুৰু এটাই খেদি আহিছিলে, হাড়গুৰুটোক শিঙত ধৰি বগৰাই দিছে শ্ৰীমন্ত শংকৰদেৱে। ভূপেন দাই কৰিলে ভৰলু মুখত যেতিয়া আছিলে, তেতিয়া তেওঁ সাঁতোৰ মাত্ৰ শিকিছে, পাকৈত নহয়, এজনী ছোৱালী নৈত পৰি যোৱা দেখি পেলাই জাপ মাৰি বচাবলৈ গ'ল। তাই হয়তো সাঁতুৰিব জানে, ভূপেন দাই নাজানে। তাৰপিছত এজনে চুলিত ধৰি ভূপেন দাই গালি দি পেলাই উঠি আনিলে, আৰু সেই ছোৱালীজনীয়ে ভূপেন দাই নেৰে সাৱটি ধৰি আছে। তাৰপিছত এখেতে আনি পেলাই ভাগ্যে তেখেতে পালে দুজন, কিন্তু তেওঁ তেতিয়া ভবা নাই যে মই পৰি মৰি যাব পাৰোঁ, মই সাঁতুৰিব নাই, কিন্তু তাই পৰিবলৈ গৈছে, তাই মৰিব, জাপ মাৰি দিলে নহয়। এই কথাবোৰ যে নিজৰ জীৱনটো বিপদলৈ ঠেলি দি পেলাই আনক সহায় কৰিবলৈ গৈছে, এই দুজন ব্যক্তিৰ কথাই বুলি ক'লোঁ, মহাপুৰুষ শংকৰদেৱ আৰু সুধাকান্ত ভূপেন হাজৰিকা। আৰু এটা কথা, তেওঁলোকে গোটেই জীৱনটো আৰম্ভ কৰিছিলে কি, এটা এনেকুৱা ধৰণৰ, যেতিয়া শ্ৰীমন্ত শংকৰদেৱক লৈ পেলাই বৰদোৱা সত্ৰত গালে, সেই সময়ৰ পৰা শ্ৰীমন্ত শংকৰদেৱ মনত থিতাপি ল'লে, আৰু শ্ৰীমন্ত শংকৰদেৱে তেতিয়াই সেই 12 বছৰ বয়সতে শ্ৰীকৃষ্ণক ইয়াত বুকুত থাপি লৈছে, আৰু দুৰ্দীৰ্ঘ বছৰ তেওঁ শংকৰদেৱৰ বিষয়ে আৰু খেতি আৰম্ভ কৰিলে, জয় জয় যাদৱ শ্ৰীমন্ত শংকৰদেৱক লৈ পেলাই গাইছিলে। এনেকুৱা বহুত মই কিছুমান মিল পাওঁ। আপুনি কিবা ক'বনে, আপুনি কিবা এই দৃষ্টিৰে চাইছেনে বা আপুনি কিবা পাইছেনে এনেকুৱা তথ্য কিবা? আমি এনে বহুত ৰাইজৰ মাজৰ বহুতে তেনেকুৱা হয়তো চিন্তাধাৰালৈ চিন্তা কৰি পেলাই কিছুমান কথা উলিয়াব, কিন্তু আমি ভাই ভনী হিচাপে ঠিক তেনেকুৱা ধৰণে চিন্তা কেতিয়াও কৰা নাই যে শংকৰদেৱৰ নিচিনা আছিলে, অমুকৰ নিচিনা আছিলে, নাই। কিন্তু ভিতৰত সৃষ্টিশীল মনৰ যে কিবা এটা আছিলে, ৰাইজক যে বিলাই দি পেলাই এটা একগোট কৰি পেলাই নিজৰ বুলি আঁকোৱালি ল'ব কিবা এটা মনৰ ভাৱ আছিলে, পৃথিৱীখনৰ গোটেই ডিঙে ডিপাঙে ঘূৰি ইমূৰৰ পৰা সিমূৰলৈ গোটেই পৃথিৱীখন ঘূৰি পেলাই ভূপেন দাই সকলো মানুহৰ মনৰ ভাৱ, অনুভূতি, হাঁহি কান্দোন গোটেইখিনি লৈ পেলাই আজি ইয়াত কোনোবা এজনৰ মৃত্যু হ'লে যেনেকৈ মানুহৰ দুখত কান্দে, আমেৰিকাত মানুহ এজন মৃত্যু হ'লে যেনেকৈ দুখ কৰি কান্দিব, সেই গোটেইখিনি কথা ভূপেন দাই চাই দেখি পেলাই হয়তো লিখিছিলে, হয়তো সেইকাৰণে হয়তো লিখিছিল মানুহে মনৰ বাবে যদি অকণ নাভাবে, আৰু সেইটোৱে হয়তো বিশ্ববিখ্যাত গান আছিলে। কিন্তু এতিয়াও
বহুতো গান হয়তো আৰু আছে, কিন্তু সেই তেনেকুৱা এটা মনোভাৱ হয়তো ভূপেন দাৰ আছিলে, আৰু আছিল কাৰণেহে ভূপেন দা আজি শংকৰদেৱৰ কথাটো কওঁতে মন পৰিছে, মই কোৱা নাই তেনেকৈ বহুতক হেৰি, মানে মই ক'ব নোৱাৰো মানে কিয়, কাৰণ মই তেনেকৈ ভাবাও নাই, মই আগেয়ে কৈছোঁ আমাৰ ভাই ককাবিলাকে ভাবা নাই যে সেই শংকৰদেৱৰ লগত তুলনা কৰি কিবা এটা শংকৰদেৱ হৈছিলে, কিন্তু তেওঁলোকৰ আদৰ্শ সাৰোগত কৰি ভূপেন হাজৰিকাক সৃষ্টিশীল হৈছিল। কিন্তু এটা সময়ত মই এটা কথা ক'ব পাৰোঁ, মই নগাঁৱত ভূপেন 2003 চনত তেজপুৰৰ যেতিয়া বাণ ৰংগমঞ্চ বাণ থিয়েটাৰ যিটো পুৰণাটো বাদ দি নতুনকৈ এটা নৱনিৰ্মিত বাণ থিয়েটাৰ যিটো হৈছিল, সেইটো 2003 চনত ভূপেন দাই উদ্বোধন কৰিব গৈছিলে তেজপুৰত। যাওঁতে তেজপুৰলৈ গৈছিল, যাওঁতে আহোঁতে তেজপুৰৰ পৰা ঘূৰি আহোঁতে ভূপেনৰ লগত মই গুৱাহাটীলৈ আহিছিলোঁ। সেইখিনি সময়ত মোৰ মনৰ এটা কিবা কথা মনত পৰি ভূপেন দাক কৈছিলোঁ, সেইটো কথা হ'ল মই গুৱাহাটীৰ পৰা তেজপুৰলৈ বা তেজপুৰৰ পৰা গুৱাহাটীলৈ আহিলে মই নগাঁৱৰ ওচৰত পুৰণি গ্ৰামত এগৰাকী আই আছে, ভগৱতী আই, আই থান আছে, মই মাজে মাজে সেই থানখনৰ মানুহ যোৱা দেখা পাই সেৱা কৰোঁ, সেৱা কৰি যাওঁ। এই এদিন যাওঁতে 2003 চনৰ আগতে এবাৰ অহা যোৱা কৰোঁতে সোমাইছিলোঁ, সময়তে মই তাত সেৱা চেৱা কৰি তেওঁৰ আশীৰ্বাদ লৈ পেলাই ওলাব খোজোঁতে মোক ক'লে যে বাপু তুমি ভূপেন তোমাৰ দাদাক ভূপেন হাজৰিকাক লৈ আহিবাচোন মোৰ তালৈ পাৰিবা। তেতিয়া মই ক'লোঁ যে আহিবনে, মই ক'লোঁ ভূপেন দা আহিব নাহিব ঠিক ক'ব নোৱাৰিম, মই কৈ চাব পাৰোঁ সেই সময়ৰ অভাৱত, জানো মই কৈ চাম দিয়ক, কৈছে নহয় তুমি আনিবাচোন, অৱশ্যে তেওঁ মোৰ তালৈ আহিছে এবাৰ, মই তেতিয়া ক'লোঁ মইতো অহা যোৱা কৰি থোৱা আপুনি কেতিয়াও কোৱা নাই, কৈছে নাই তেওঁ এবাৰ মোৰ তালৈ আহিছিলে সপোনত আহিছিল, মোৰ তালৈ আহিছিল সপোনত আহিছিল আৰু কৃষ্ণ ৰূপ ধৰি আহিছিল, শ্ৰীকৃষ্ণ হৈ আহিছিল, তো মই শুনি আছোঁ হাত জোৰ কৰি কৈ তাৰপিছত কৈছে তুমি লৈ আহিবাচোন এবাৰ, মই বোলো মই আনিবলৈ চেষ্টা কৰিম। উঠিব সময়ত তেতিয়া ক'লে তুমি আনিবা, তেওঁ আহিবনে মই এখন গামোচা দিম তুমি লৈ আহিবা, মই বোলো মই চাম আনিম। উঠিব সময়ত তেতিয়া সেৱা কৰি উঠিব সময়ত কৈছে বাপু অসমৰ ৰাইজে নাজানে ভূপেন হাজৰিকা কোন, মই ৰৈ গ'লোঁ, ভূপেন হাজৰিকা ৰাইজে বুজিব পিছত, ভূপেন হাজৰিকা শংকৰদেৱৰ পিছত দ্বিতীয় শংকৰদেৱ হিচাপে জন্মগ্ৰহণ কৰি অসমলৈ আহিছে। তেতিয়া মোৰ গাটো জিকাৰ খাই গৈছে, মই সেৱা কৰি পেলাই আহিলোঁ। তাৰপিছত যেতিয়া উভতি আহোঁ তেজপুৰলৈ গ'লোঁ, ভূপেন দাই এইটো অনুষ্ঠানটো উদ্বোধন কৰাৰ পিছত পিছদিনা যেতিয়া গুৱাহাটীলৈ আহোঁ, লগত মই ভূপেন দাইৰ লগত আহিছিলোঁ, আহোঁতে ভূপেন দাক ঠিক পুৰণি গুদাম পোৱাৰ আগতে ভূপেন দাক ক'লোঁ ভূপেন দা এটা জেগাত সোমাম, তই সোমামে নেকি, অকল মানুহ এজনে তোক দেখা কৰিব বিচাৰিছে। তেতিয়া ক'লে ক'ত সময় পাবি, মই ক'লোঁ নহয় বেছি সময় নালাগে, কিমান সময় লাগিব, মই নাই যাম বাৰু তোক বিচাৰিছে এনেই দেখা কৰিব, যাম বাৰু পাব, মই কিন্তু 15 মিনিটৰ বেছি নোৱাৰিম। তাৰপিছত মই গাড়ীখন ৰাখি নামিলোঁ, নাম বুলি ক'লোঁ, নামতে নামি পেলাই এনেকৈ চাইছে ওপৰত লিখা আছে ভগৱতী, সি তেতিয়া এনেকৈ চাই পেলাই মোৰ ফালে চাইছে, হয়তো মই গ'লোঁ, যাতে সি গ'ল, যাতে দমকল আছে দমকল, মই ইয়াত ভৰিখন ধু ভৰিখন ধু, তাৰ আই তেতিয়া বহি আছে ভিতৰত আসনত, তেওঁ আসনত লৈ গ'লোঁ, যিহেতু সেৱা কৰিলোঁ, আহি আহে চাই চাই খুব তাৰপিছত আশীৰ্বাদ দিলে, মোকো সেৱা কৰিলোঁ, সেৱা কৰি তাৰপিছত আৰু ভূপেন দাক ক'লে কেনে আছে কি কথা অলপমান সুধিলে, সুধি অলপ মোৰ ফালে চালে, চাওঁতে মই লাহেকৈ আইৰ পৰা গুচি আহিলোঁ, মানে আয়ে মানে এনেকুৱা হেৰি কৰিলে যেন অকলে কথা পাতি ভাল পাব। তাৰপিছত মই বাহিৰত আছোঁ, ভূপেন দা 15 মিনিটৰ কাৰণে গৈছিলে, তাৰপিছত ঘূৰি চাইছোঁ উঠান আধা ঘণ্টা 45 মিনিট সময়ৰ পাছত ভূপেন দা ওলাই আহিছে, তাৰপৰা মই বাহিৰত ৰৈ আছোঁ গাড়ীত, ভূপেন দা ওলাই আহিল, আহি গাড়ীত উঠিলে, উঠি বহুত সময় একো কথা নোহোৱাকৈ গাড়ী দি বহুত আহিলে, আহি পেলাই ইয়াত সেই আমাৰ জলাপাত পাৰ হৈ যে ধাবাবিলাক আছে অসমীয়া এৰিয়াখন, তাত ক'লে বৰ পাৰ মাংস খাওঁ বুলি তাত নামিলোঁ ধাবাখনত,
আহি তাত মাংস খাই এই তেতিয়া বহি থাকে টেক্সিয়ে এই মানুহগৰাকী আইগৰাকী কিবা কিবি কয় নহয় বহুত কিবা কিবি কয় নহয় এনেকৈ বহুত ভাবি আছে এতিয়া মোৰো কয় মানুহে তাৰপিছত আৰু নাই বহুত খুব থিৰ হৈ ওপৰফালে চাই পেলাই বহুত চিন্তা কৰি নাই কিবা কিবি কথা কয় ঠিক এনেকৈ ক'লে গতিকে সেইবিলাক হয়তো কিবা অলৌকিক শক্তি থাকিব পাৰে বুলি হয়তো তেওঁ অম্বুবোৰে হয়তো আয়ে হয়তো চিন্তা কৰিছিল কিন্তু হয়তো শংকৰদেৱ দ্বিতীয় শংকৰদেৱ নহ'ব পাৰে দ্বিতীয় শংকৰদেৱ হয়তো কোনোবা জন্ম হ'ব পাৰে কোনোবা দ্বিতীয় ভূপেন হাজৰিকাও হ'ব পাৰে কিন্তু সেই ভূপেন হাজৰিকাই এই ভূপেন হাজৰিকাৰ লগত কেতিয়াও মিল নাথাকিবও পাৰে গতিকে তেনেকুৱা এটা থাকে কিন্তু অলৌকিক শক্তি এটা আছে হয়তো ভগৱানেও হয়তো শংকৰদেৱৰ নিদিলেও ভগৱানৰ বেলেগ বস্তু নিদিলেও হয়তো ভূপেন্দাৰ গোটেই ওপৰত কিবা এটা আশীৰ্বাদ আছিলে জন্মসূত্ৰভাৱে ঐশ্বৰিক শক্তি এটা হয়তো দিছিলে মা দেউতাৰ যিখিনি অৰিহণা যিখিনি অনুপ্ৰেৰণা বা যিখিনি কষ্ট যিখিনি সাধনা কৰি পেলাই জন্ম দিছিলে তাত নিশ্চয় কিবা এটা আছে নাই মই আপোনাক থাকিব লাগিব মই আপোনাক আধ্যাত্মিক দিশৰ কিবা এটা মই তেনেকৈ অলৌকিক কথাৰ ওপৰত ভিত্তি কৰি কোৱা নাই মই বাস্তৱটো লৈ গৈছোঁ কৰ্মৰাজীৰ ক্ষেত্ৰত চাওক শ্ৰীমন্ত শংকৰদেৱে বৰগীত এইবিলাক ধৰণীয় তেওঁ গীত মাতৰ পৰা এটা কিমান এটা পৰ্যায়লৈ লৈ গুচি গ'ল তাৰপিছত ভূপেন হাজৰিকাৰ গোটেইখিনি সংগীতৰ যাত্ৰাটোত তেওঁ কিমানখিনি আগবঢ়াই লৈ গ'ল সত্ৰীয়া নৃত্যৰ কথাকেই কওক বা অন্যবিলাকে আৰু দুয়োৰ মাজত এটাই কথা আছিলে একতা একতাৰ দোলেৰে বন্ধাটো দুয়ো আছিলে ভূপেন্দাৰ গীতবোৰ অকল গীত নহয়তো পাহাৰ ভৈয়াম সকলো মিলাই কেনেকৈ একতাৰ দোলেৰে সংগীতটোৰে বান্ধিব পাৰি তেতিয়া শ্ৰীমন্ত শংকৰদেৱ একেই আছিলে একতাৰ দোলেৰে বন্ধা তেনেকুৱা কিছুমান মই মিল পাওঁ আৰু এটা কথা গোপীনাথ বৰদলৈ লোকপ্ৰিয় গোপীনাথ বৰদলৈ কিন্তু কৈছে তুমি ভূপেন তুমি আমাৰ বাবে শ্ৰীমন্ত শংকৰদেৱ হ'ব লাগিব কিন্তু এইটো এটা সঁচা কথা এইটো লিখিত কথা আছে আৰু এই কথাটো তেখেতৰ পৰিবাৰেও গম পাইছিলে গোপীনাথ বৰদলৈ পৰিবাৰ গতিকে মই কিছুমান কথা তেনেকুৱা নিশ্চয় তেনেকুৱা কোনোবা ব্যক্তি তেনেকুৱা যেনেকৈ গোপীনাথ বৰদলৈৰ পৰা আৰম্ভ কৰি তেনেকৈ কোনো ব্যক্তি হয়তো তেনেকুৱা অনুভৱ কৰিছে যদি উপলব্ধি কৰিছে যদিও বিশ্লেষণতে দৃষ্টিভংগীৰে চাইছে যদিও হয়তো অৱগত ৰাইজক কৰা নাই নিশ্চয় হয়তো সেইমতেই হয়তো ভূপেন্দাক ভূপেন্দাৰ সৃষ্টিৰে যে গ্ৰহণ কৰিছে আৰু ভূপেন্দাৰ সৃষ্টিৰে যে গ্ৰহণ কৰিছে বেলেগ বেলেগ দিশত আছে বিষ্ণুৰাভা সংগীতৰ বেলেগ এটা দিশ আছে বিষ্ণুৰাভাৰ দিশ আছে ৰূপময় জ্যোতিপ্ৰসাদৰ বেলেগ এটা দিশ আছে কিন্তু মোৰ মনলৈ ভূপেন হাজৰিকা যেতিয়াৰ পৰা আৰম্ভ হৈ পেলাই ভূপেন এতিয়ালৈকে হয়তো ভূপেন হাজৰিকা যিটো সংগীতৰ ধাৰা বা সৃষ্টিৰ যিটো ধাৰা সেইটো এটা ভূপেন হাজৰিকাৰ বেলেগ ধৰণৰ গতি কৰি গোটেই বিশ্বলৈকে প্ৰবাহিত হৈছে এতিয়া আপুনি মই শেষৰ প্ৰশ্নটো আপোনাক কৰোঁ আপুনি ৰাইজক কিবা কৰিব ক'বনে এই প্ৰসংগত মই ৰাইজক ক'বলৈ মোৰ তেনেকৈ ধৃষ্টতা নাই ৰাইজক ক'বলৈ অনুৰোধ কিবা আছে ৰাইজক ক'বলৈ ধৃষ্টতা নাই মই খালি ক'ব খুজিছোঁ যে ভূপেন্দ্ৰ যিখিনি সৃষ্টিৰাজি সেইখিনি আমাৰ যিখিনি সমাজ সচেতক যিখিনি ব্যক্তি আছে সমাজৰ দিশ নিৰ্ণয় কৰা যিখিনি ব্যক্তি আছে যিখিনি ৰাজনীতিজ্ঞ আছে যিখিনি অভিভাৱক আছে যিখিনি নতুন প্ৰজন্ম আছে সেইখিনিয়ে ভূপেন হাজৰিকাৰ সৃষ্টিখিনি গীত মাত বা যিখিনি কৰিছে লিখনি যিখিনি আছে প্ৰবন্ধ লিখক সেইখিনি যদি বিশ্লেষণাত্মক দৃষ্টিভংগীৰে চাই তাত নিশ্চয় অসমীয়া জাতীয় জীৱনৰ জাতীয় সত্তাটোক জীয়াই ৰাখিবলৈ একত্ৰিত কৰি একেডাল দলৰ বান্ধি ৰাখিবলৈ দিয়া পৰামৰ্শ বা তেওঁৰ মনৰ ভাৱটো এইটো নিশ্চয় প্ৰকাশিত হৈছে আৰু সেইখিনি যদি বিশ্লেষণাত্মক দৃষ্টিভংগীৰে চাই পেলাই পৰিকল্পিতভাৱে এটা পৰিকল্পনালৈ কাৰ্যসূচী হাতত লৈ ভূপেন হাজৰিকাক জীয়াই ৰাখিব বিচাৰে বা অসমীয়া সংস্কৃতি একগোট কৰি একতাৰ বান্ধোনেৰে বান্ধি ৰাখিব খোজে তেনেকুৱা ধৰণৰ চিন্তা ধাৰণা যদি হাতত লয় তেতিয়াহে ভূপেন হাজৰিকাই লিখা লিখনিবিলাক আমি গানহে গাই আছোঁ ভূপেন হাজৰিকাৰ ভূপেন্দ্ৰ সংগীত কৈছোঁ আমি গান গাইছোঁ কিন্তু ভূপেন্দ্ৰ সংগীতটো গাওঁতে আমি ভূপেন হাজৰিকাই কি অৰ্থ দি কি মনোভাৱেৰে লিখিছিলোঁ সেইটো বিশ্লেষণাত্মক দৃষ্টি হিচাপে মই গাই গৈছোঁ ভবা নাই তেনেকুৱা যদি সৃষ্টিশীল মানুহৰ গোটেই যদি তেনেকুৱা ধাৰণা এটা লৈ পেলাই আগবাঢ়ে তেতিয়াহে ভূপেন হাজৰিকাই লিখি যোৱা কথাবিলাক সাৰ্থক হ'ব অৰ্থপূৰ্ণ হ'ব এটা গীত জীয়াই থাকিব আৰু এইখিনিতে কথা ক'ব খোজোঁ মই অনুভৱ কৰিছোঁ ভূপেন হাজৰিকাৰ মৃত্যুৰ পিছত ভূপেন হাজৰিকাৰ আগতেও এইখিনি সন্মান পাইছিলে মানুহে ভূপেন হাজৰিকাৰ মূৰ্তি খাইছে ছাত্ৰ সন্থাই প্ৰথম জীৱিত কালতে মূৰ্তি খাই দি গৈছে সদৌ অসম ছাত্ৰ সন্থাই জীৱিত কালত তেনেকৈ কৰা নাই
গতিকে ভূপেন হাজৰিকাৰ সেইটো অনুভূতি সেইটো ভাৱ নিশ্চয় মোৰ জীৱিত কালত লোৱা নিশ্চয় অনুপ্ৰেৰণা পাইছিলে সেইটো ভিতৰত পোষণ কৰি ৰাখিছিল। গতিকে সেই পিছত মৃত্যুৰ পিছত যিখিনি মানুহে ভূপেন হাজৰিকাৰ মূৰ্তি সাজিলে খাইছিল কিয়, ভূপেন্দ্ৰৰ যিখিনি লিখি থৈ গৈছিল যেনেকৈ আজিৰ অসমে নিজক নিচিলে দেশ ৰখাতলৈ যাব, আজিৰ অসমে নিজক নিচিলে দেশ ৰখাতলৈ যাব বুলি যিটো লিখিছিলে যিখিনি কথা লিখিছিলে অসমীয়া সজাগ কৰি যিখিনি লিখিছিল সেইখিনি যদি পৰিকল্পিতভাৱে কাৰ্যসূচী নতুন প্ৰজন্ম আমিবোৰে যদি ল'লোহেঁতেন ব্যৱস্থা তেতিয়াহ'লে আজিৰ এই মুহূৰ্তত অসমীয়া জাতীয় অস্তিত্ব বিনষ্ট হোৱাৰ যিখিনি পথ যিখিনি গতি কৰিব খুজিছে সেই সময়খিনি হয়তো আহি নাপালেহেঁতেন, নিশ্চয় নাপালেহেঁতেন। গতিকে মই ভাবোঁ সকলোৱে অভিভাৱক সকলোকে যদি চিন্তাধাৰালৈ যদি পৰিকৃতভাৱে কৰে তেতিয়াহ'লে জাতিটো জীয়াই থাকিব। ভূপেন্দ্ৰৰ কথাৰেহে মই ক'ব খুজিছোঁ জাতি জীয়াই থাকিব। আৰু এতিয়াও মৃত্যুৰ পিছত সেইকাৰণে যিবিলাকে ভূপেন্দ্ৰৰ জীৱিত কালতেই কৰি মৃত্যুলৈকে যিখিনিয়ে দেখিলে অসমীয়া জাতিটোক জীয়াই ৰাখিবলৈ দিয়া পৰামৰ্শ দিয়াখিনি আমি সঠিকভাৱে গতি কৰিব নোৱাৰিলোঁ, সেইকাৰণে আজি এই সংকটপূৰ্ণ অৱস্থা হ'ল। সেই কথা চিন্তা কৰি নতুন প্ৰজন্মই বা বয়সীয়া মানুহে যিজনে ভূপেন হাজৰিকাক দেখা নাই কাণেৰে শুনিছে গান বয়সো হৈছে চকুৰে নেদেখে তেনেকুৱা মানুহো অসমৰ এই খণ্ডিখনত ভূপেন্দ্ৰৰ মূৰ্তি সাজা সাজি সন্মান জনোৱাৰ পিছতো তেওঁলোকে অনুভৱ কৰিছে তোমাৰ মৃত্যুৰ পিছত আকৌ পুনৰ মূৰ্তি হৈ পেলাই অসমৰ ৰাইজক সজাগ কৰি আকৌ কোৱা আমি অসমীয়া নহওঁ দুখীয়া বুলি কোৱা ভাবিলে সান্তনা নহ'ব বুলি সেই কথাটো কৈছে অসমীয়া জাতিক জীয়াই ৰাখিবৰ কাৰণে আকৌ সুকীয়াই দিবলৈকে মানুহে সোমাইছে। আৰু সেইকাৰণে মই নতুন প্ৰজন্মকো ক'ব খুজিছোঁ আজিৰ এইখিনি কথাত যিহেতু কথাই কথাই অলপ অলপ ওলাইছে কথা এইখিনি ক'ব খুজিছোঁ যে নতুন প্ৰজন্ম সিদিনা কিছুদিন আগতে কৈছিলোঁ যে অগ্নিযুগত অসমখন বাচিবলৈ অসমীয়া অস্তিত্ব ভাষা সংস্কৃতি সকলোৱে জীয়াই ৰাখিবলৈ ৰক্ষণশীল দিবলৈ ৰক্ষণভাৱে ৰাখিবলৈ সুৰক্ষিত কৰি ৰাখিবলৈ বিশ্বৰ দৰবাৰত থিয় হ'বলৈ বিশ্বৰ পোহৰ বিলাবলৈ অসমীয়া নতুন প্ৰজন্মক ক'ব খুজিছোঁ যে অগ্নিযুগৰ ফিৰিঙতি মই নতুন অসম গঢ়িম বুলি তোমালোকে সংকল্পবদ্ধ হৈ যে ধৰ্ম ব্যৱসায়ৰ স্থায়ী নাই তাই জাতিৰ অহংকাৰ লয় পাব তাত এই গোটেইখিনি কথা গানৰ ওপৰত ভিত্তি কৰি তোমালোকে যদি সংকল্পবদ্ধ লৈ পেলাই যদি অগ্নিযুগৰ ফিৰিঙতি হৈ পেলাই থিয় হোৱা হয়তো অসমৰ সন্ধিক্ষণ যিটো বৰ্তমান সন্ধিক্ষণৰ যিটো সেইটো হয়তো বিনষ্ট কৰিব পাৰিম আৰু অসমখনৰ ভাষা সংস্কৃতি জীয়াই ৰাখিব পাৰিম। অতি সুন্দৰ। মই দুটা কথা আকৌ আগলৈ যাওঁ। 1947 চনত 15 আগষ্টত স্বাধীনতা লাভ কৰিছে। আপুনি সেই স্বাধীনতাৰ সময়ত এটা গীত গাইছিলে, হয়তো সেই গীতটি একমাত্ৰ আপুনি গাইছিলে, আৰু ক'তো তেনেকৈ গীত হিচাপে এই স্বাধীনতাৰ সময়ত তেনেকৈ গোৱা নাছিলে। বহুতে নাজানে ভাল হেৰি এইটো মই কেতিয়াবা অনুভৱ কৰোঁ কাৰণ আমি গায়ক তেনেকৈ নহয়, যদিও শিকিছোঁ গান গাওঁ এতিয়াও গাওঁ এটা পৰিৱেশ পালে গাইছিলোঁ। আজি 40 বছৰমান গান গোৱা নাই, ভূপেন্দ্ৰৰ লগতো গাইছোঁ, ভূপেন্দ্ৰৰ অনুপস্থিত ভূপেন্দ্ৰৰ সময় নোহোৱাৰ কাৰণে ভূপেন্দ্ৰৰ জেগাত মই পশ্চিমবংগত বিভিন্ন ঠাইত য'ত ভূপেন হাজৰিকা যোৱা নাই সেইখিনি সময়ত বৰ্ধমান চিউৰি এনেকুৱা কিছুমান জেগা আছে সেইবিলাকত যোৱা নাই, বোলপুৰ সেইবিলাকত যোৱা নাছিলে। সেই তেতিয়া ভূপেন্দ্ৰ সময় নাথাকিলে কয় মোৰ ভাই এটা শান্তি নিকেতন থাকে তাক লৈ যা। আৰু সেইখিনি সময়ত তেনেকৈ গৈ পশ্চিমবংগৰ যিখিনি আছিলে শিল্পী ভূপেন্দ্ৰটো ওপৰত গোটেইসকলৰে তেতিয়া তাৰপিছত 57-68 তেতিয়া সেইখিনি শিল্পীৰ লগত একেখন মঞ্চতে মই অসমীয়া গীত গাইছোঁ য'ত ভূপেন্দ্ৰাই কলিকতাত দোলা গাইছিলে, মালদহত হয়তো ভূপেন্দ্ৰাই গৈ পোৱা নাই গোৱা নাই তাত মই দোলা গাইছোঁ তেনেকৈ গাইছোঁ। 1947 চনৰ যিটো কথা কৈছে 1947 চনত মই তেজপুৰত যেনেকৈ ভূপেন্দ্ৰাই গৈ গৈ ধুবুৰীত ময়ো ধুবুৰীত পঢ়িছিলোঁ, মংগলদৈত পঢ়িছিলোঁ, দেউতাৰ লগে লগে পঢ়িছিলোঁ, দেউতা অকলশৰে ঘূৰি থাকে বাকীবিলাক ইয়াত থাকে ভৰলুমুখত, গতিকে ঘূৰোঁতে এই তেজপুৰত গৈ মই 1947-46 চনত লাষ্টত মই জইন কৰিছোঁ ক্লাছ 6ত সেই একেখন গভৰ্ণমেণ্ট হাইস্কুলত ভূপেন্দ্ৰ য'ত পঢ়িছিলে তাত পঢ়োঁতে 47 চনৰ 15 আগষ্টত মই 47 চনত তেতিয়া 15 আগষ্টত তেতিয়া ভাৰত স্বাধীন হৈছে 1947 চনৰ 15 আগষ্টত ভাৰত স্বাধীন হওঁতে তেতিয়া ক্লাছ 6ত পঢ়ি ইমান স্বাধীনতা দিৱস কি কিমান নাজানো
বুজিও পোৱা নাছিলোঁ। তেতিয়া দেউতা তাত চাকৰি কৰিছিলে, হাকিম আছিলে, মেজিষ্ট্ৰেট আছিলে। থাকোঁতে দেউতাহঁতক যিবোৰে ওপৰৰ পৰা যিবোৰে নিৰ্দেশ দিছিলে, বা এই পতাকা উত্তোলন হ'ব লাগিব, এইটো হ'ব লাগিব, তেতিয়া কি দিছিল নাজানো। হয়তো পতাকা উত্তোলনৰ পিছত, আজিকালি যেনেকৈ পতাকা উত্তোলনৰ পিছত জনগণ মন গাই পতাকাখন সন্মান জনোৱাৰ পিছত যিখিনি কলা সাংস্কৃতিক দিশৰ যিবিলাক অনুষ্ঠান হয়, কাৰ্যসূচী হয়, তেনেকুৱা ধৰণৰ সেইখিনি সময়ত নাছিলে। তেনেকুৱা কোনোবা নিৰ্দেশ আছিল যদিও নাজানো, কিন্তু পতাকা উত্তোলনৰ পাছত তেতিয়া জনগণ মন গোৱা নাছিল। মোৰ মনত পৰা আছে, ছাৰে যা আছে আচ্ছা হিন্দুস্তান আমাৰ গাইছিল, হয়তো ইয়াত কোনে গাইছিল ঠিক সেইখিনিও মনত নাই। তেতিয়া দেউতাক কৈ ডি চিয়ে হয়তো কৈছিল, তাৰ উপায়ুক্ত মহোদয়ে হয়তো কৈছিলে, আৰু এজন বন্ধু আছিল দেউতাৰ, তেওঁলোকক দায়িত্ব দিছিল যে পতাকা উত্তোলনৰ পাছত কিবা এটা কৰিব লাগিব কাৰ্যসূচী। তেতিয়া দেউতাৰ বন্ধুজনে ক'লে যে তোমাৰ ল'ৰাটোৱে গান এটা গাওক দিয়া। তেতিয়া গান গাবলৈ শিকিছে, কুসুমৰে পুত্ৰ ভাই অসমীয়া দেউতাই লিখা ঔমইনা কেতিয়া আহিলে, তেনেকৈ গাওঁ সৰু সৰু তেতিয়া গাওঁ। তেতিয়া দেউতাই ক'লে চাওঁ, ভাবিব লাগিব। তেতিয়া কেইদিনমান আগতে, 15 আগষ্টৰ আগতে বোধহয় 10 না 12 তাৰিখে, তেতিয়া দেউতাই ক'লে যে তই এটা গান গাবলৈ। মোৰ কি গান গাম তেতিয়া বুজি নাপাওঁ আৰু, কি গান গাম বুলি মই দেউতাকো ক'ব পৰা নাই, তেতিয়া সেইটো বয়স নাই মোৰ তেনেকৈ মানে। তাতে দেউতাই ক'লে বলচোন বল। ভূপেনে তেতিয়া বেনাৰৰ পৰা আহিছিল, কাশী বিশ্ববিদ্যালয়ৰ পৰা আহিছিল, আহি আহি পাছত তেতিয়া যাওঁ বলচোন। গুৱাহাটীলৈ আহিলোঁ, আহোঁতে ভূপেন দা আহিছিল। ভূপেন দাক তেতিয়া দেউতাই ক'লে, হেৰি ডাঙৰ মইনা, ই এটা গান গাব লাগে 15 আগষ্ট পতাকা উত্তোলনৰ পাছত, কিবা এটা গান গাবলৈ। তেখেতে কি গাব, তো মোক কি গাবি, মোক ক'লো মইতো বুজি নাম মানে জানো কি গাম। তেতিয়া দেউতাই কৈছে, নহয় তই এটা কিবা এটা লিখি দেচোন, শিকাই দে, তাত খুব চবেই ধৰিছে, ইয়াৰ তই গোৱাব লাগে। তেতিয়া গাবি নিকিলে, তাই ৰাতি কিবা এটা লিখিলে, চাৰিলে মানে লিখিলে, লিখি পেলাই ৰাতিপুৱাই দেখুৱালে যে এইটো গান লিখিছোঁ, সুৰ দিব পাৰিবি। তে মই ক'লোঁ যে জানো, তেতিয়া মই আৰু মুখেৰে মাতা নাই, জানো জানো পাৰ নোৱাৰো। তাই চালে, অঁ হ'ব দে, তই ৰাতি সুৰ দিলে সেইদিনা, সুৰ দি মোক গধূলি সময় মানে গধূলি সুৰটো দিলে, শুনালে মোক ৰাতি যে এইটো এনেকুৱা এনেকৈ গা। তে অলপ অলপ দুবাৰমান গালোঁ, গাতে পিছদিনা ৰাতিপুৱা আকৌ বজাই পেলাই শুনাই পেলাই গাচোন গা শুনিলোঁ। শুনি গাই দুদিন পাছত গুচি গ'ল, তাৰমানে 15 আগষ্টত পাইছে, 14 নে 13 তাৰিখে নে কি উভতি গ'লোঁ। সেই পতাকা উত্তোলন তলত যে ভূপেন দাই লিখি দিয়া সেই 8 শাৰীৰ গান এটা গাইছিলোঁ, সেইটো গীতটো আছিল ভাৰত আকাশত হাঁহে, ভাৰত আকাশত হাঁহে, স্বাধীনতাৰ উষাৰ প্ৰতীক, চিকমিক স্বাধীনতা, জিকমিক জিকমিক স্বাধীনতা, ভাৰতৰ বুকুত স্বাধীন উৎসাহ, নতুন প্ৰতিজ্ঞা লৈ পূৰ্ণ স্বাধীনতা আমাৰো লক্ষ্য, আগবাঢ়ি যাওঁ শত শ্বহীদৰ কাম্য, আগবাঢ়ি যাওঁ শত শ্বহীদৰ কাম্য, পূৰ্ণ স্বাধীনতা, চিকমিক চিকমিক স্বাধীনতা, জিকমিক জিকমিক স্বাধীনতা, ভাৰত আকাশত হাঁহে, স্বাধীনতাৰ উশাৰ প্ৰতীক, জিকমিক জিকমিক স্বাধীনতা। এই সৰু গানটো লিখিছিল, কিন্তু এই গানটো এতিয়া মই কওঁতে বা এনেকৈ এতিয়া যেতিয়া কয়, বহুতত কয় কেতিয়াবা, এতিয়া কওঁতে মই এতিয়াই অনুভৱ কৰিছিলোঁ সেই ভাৰতৰ বুকুত নতুন উৎসাহ, নতুন প্ৰতিজ্ঞা লৈ তেতিয়া লিখিছিলে 15 আগষ্ট প্ৰথম, আগবাঢ়ি যাওঁ শত শ্বহীদৰ কাম্য, স্বাধীন কৰিবৰ কাৰণে বহুত শ্বহীদ হৈছিলে, শত শ্বহীদৰ কাম্য, আগবাঢ়ি যাওঁ শত শ্বহীদৰ কাম্য, পূৰ্ণ স্বাধীনতা পাবৰ কাৰণে আমি কাম্য কৰিছোঁ, কিন্তু স্বাধীনতা দিৱস পাতিছে, তাৰমানে তেতিয়া হয়তো ভূপেন দাই অনুভৱ কৰিছিল যে পূৰ্ণ স্বাধীনতা আমাৰ এতিয়াও হোৱা নাই, সেইকাৰণে আগবাঢ়ি যাওঁ শত শ্বহীদৰ কাম্য, পূৰ্ণ স্বাধীনতা আগবাঢ়ি যাওঁ, পূৰ্ণ স্বাধীনতা আমাৰো কাম্য লিখিছিলে। সেই তেতিয়াই গাইছিলোঁ, তাৰপিছত দুখন নে কি স্কুলত কিবা ফাংচনত গাইছিলোঁ, তাৰপিছত সেইটো গান গোৱা নাই। বহুত বছৰ পিছত মনত পেলাই মই ভূপেন দাৰ শ্ৰদ্ধাঞ্জলি, মৃত্যুৰ পিছত শ্ৰদ্ধাঞ্জলি জনাই, মানে মৃত্যুৰ আগত পাছত লিখিছিলোঁ, শ্ৰদ্ধাঞ্জলি জনাই লিখিছিলোঁ, তাক সোঁৱৰাই দিছিলোঁ, তই এটা গান লিখিছিলোঁ মই গাইছিলোঁ মনত পৰিছে বুলি লিখি দিছিলোঁ। সেইটো আছিল, ভাৰত আকাশত হাঁহে, স্বাধীনতাৰ উষাৰ প্ৰতীক, জিকমিক জিকমিক স্বাধীনতা, চিকমিক চিকমিক স্বাধীনতা, ভাৰতৰ বুকুত নতুন উৎসাহ, নতুন প্ৰতিজ্ঞা লৈ পূৰ্ণ স্বাধীনতা আমাৰ লক্ষ্য, পূৰ্ণ স্বাধীনতা আমাৰ লক্ষ্য, আগবাঢ়ি যাওঁ শত শ্বহীদৰ কাম্য, পূৰ্ণ স্বাধীনতা, পূৰ্ণ স্বাধীনতা।
মিক জিক মিক স্বাধীনতা, সিক মিক সিক মিক স্বাধীনতা, জিক মিক জিক মিক স্বাধীনতা। বহুত বছৰ গান গোৱা নাই, সুন্দৰ। আৰু নীলকান্ত হাজৰিকা আপোনাৰ পিতৃয়ে লিখা গীতটো ভূপেন দাই গাইছিলে, দেউতাই লিখা গান, ভূপেন দাই প্ৰথম দেউতাই লিখা গান গাইছিলে, দেউতাই লিখিলে ঔ মইনা কেতিয়া আহিলি, গাইছিলে শৈশৱতে এইটো গাইছিলে, আৰু সেইটো দেউতাই লিখি পেলাই এইটো 37 মান লিখিছিল নেকি, দেউতাৰ হাতেৰে লিখা আছে, মোৰ হাতত এতিয়াও আছে দেউতাই হাতেৰে লিখা বহি এখনত। প্ৰিয় শ্ৰোতা দৰ্শক, সুধাকান্ত ভূপেন হাজৰিকা বিশ্বত জানে, কিন্তু জানে কেনেকৈ তেখেতৰ গীত মাত সংগীতৰ যি অৱদান তথ্যচিত্ৰ বোলছবি জগত, এই সকলো কথা সকলোৰ মুখে মুখে জানে বহুতে, কিন্তু এনেজন বিশ্ববিখ্যাত ব্যক্তিৰ শৈশৱটো কেনেকুৱা হ'ব পাৰে, আজি আমাৰ সেই শৈশৱৰ বিষয়ে আমি আলোচনা কৰি তাৰ পৰা যাতে আমি কিবা শিকিব পাৰোঁ, সেয়াই আমাৰ প্ৰয়াস। নেচাৰেলিজিম, প্ৰকৃতিপাঠ, দৰ্শনৰ এই তত্ত্ব অনুযায়ী প্ৰকৃতিয়েই হৈছে আচল পাঠশালা। যেতিয়া ল'ৰা ছোৱালীয়ে পঢ়াশালীলৈ যায়, তাৰ আগত ঘৰুৱা শিক্ষা লাভ কৰে, কিন্তু সেই ঘৰুৱা শিক্ষাৰ আগতো থাকে প্ৰকৃতিয়ে দিয়া শিক্ষা, প্ৰকৃতিৰ বুকুত বিচৰণ কৰা শিক্ষা, তাৰ পৰা লোৱা শিক্ষা। প্ৰকৃতি হৈছে এটা গ্ৰন্থাগাৰ, তাতকৈ ডাঙৰ গ্ৰন্থাগাৰ একো হ'ব নোৱাৰে। সুধাকণ্ঠ ভূপেন হাজৰিকাৰ শৈশৱ অতিক্ৰম কৰিছিলে প্ৰকৃতিৰ বুকুত, সেয়েহে হয়তো তেওঁ জাতি জনজাতি সদায় একেদৃষ্টিৰে চাইছিলে, সকলোকে তেওঁ মানুহ বুলি ভাবিছিলে, তেওঁ গীতত সেইবোৰ কথাই কয়। গতিকে আমি প্ৰকৃতিৰ বুকুত সন্তানক এৰি দিয়াৰ কথাও আমি কেতিয়াবা চিন্তা কৰিবৰ হ'ল, প্ৰকৃতিয়ে সংৰক্ষণ কৰিবৰ হ'ল, নহ'লে আমাৰ সদায় শিক্ষা আধাখনীয়া হৈ থাকিব। সুধাকণ্ঠ ভূপেন হাজৰিকাৰ আমাৰ এইটো হৈছে এটা প্ৰথম খণ্ড, পৰৱৰ্তী আমি খণ্ডত তেখেতৰ বিষয়ে বিভিন্ন কথা আলোচনা কৰিম। আজিলৈ নিভা শইকীয়াক বিদায় দিয়ক, ধন্যবাদ।